আরক্ষীৰ বৃহৎ অভিযান চলি আছে সমগ্র অসমত, অভিযান চলি আছে। বিশেষকৈ যোৱা প্ৰায় আঢ়ৈ বছৰে হৈ গ'ল, আঢ়ৈ বছৰ ডাক্তৰ অভিযান খুব তীব্ৰভাৱে চলি আছে আৰু চলি থাকিব। কিন্তু কথা হ'ল কি যে ড্ৰাগছৰ ব্যৱসায়টো এনেকুৱা আৰু ড্ৰাগছ আসক্ত লোকৰ সংখ্যাও আছে, সেইখিনিও কৰিব লাগিব। যি নহওক, বিভিন্ন কাৰণত ড্ৰাগছ আনিবলৈ চেষ্টা এটা কৰি থাকে আৰু এতিয়া যিটো আমাৰ ইলেকশ্যনৰ সময়ত বহুত মুভমেণ্ট আছিলে, যেতিয়া ফোর্স বহুত আছিলে, সেইখিনি হৈ আছিলে। তাৰপিছত এতিয়া এটা হয়তো ফিলিং হৈছিলে যে এটা হয়তো ফিল কৰিছিল যে এতিয়া হয়তো পুলিচৰ সংখ্যা কমি গৈছে, ভালকৈ অপাৰেশ্যন নহ'ব নেকি। আচলতে তেনেকুৱা ধৰণৰ কোনো কথা নাই, ড্ৰাগছ বিৰোধী অভিযান চলি থাকিব আৰু এটা খবৰ পোৱা গৈছিলে যে এটা পুলিচ কনচাৰ্ণমেণ্ট আহিব। বাকী কেইবাদিনো ওপৰত কাম চলি আছিলে, এইখিনি এই কনচাৰ্ণমেণ্টটো আজি ইয়াত 2,30,000 ইয়াবা টেবলেটছ সিজ কৰা হৈছে, 2টা মানুহ এৰেষ্ট কৰা হৈছে, এইখিনি মিজোৰামৰ পৰা আহিছে। এখন নতুন পিক আপ ভেনখনৰ বেক লাইটৰ লগত যিটো এটা চেম্বাৰ থাকে, সেই চেম্বাৰটো অলপ এইবিলাক মডিফাই কৰি তাত টেবলেটখিনি ভৰাই লৈ আহিছে। গতিকে বেক লাইটখিনি যিখিনি ওলোৱা হৈছে সেই চিটি চেম্বাৰৰ পৰা এই 2,30,000 ইয়াবা টেবলেট সিজ হৈছে আৰু 3টা মানুহ এৰেষ্ট হৈছে। আৰু বলেৰ' পিক আপ ভেনখনৰ কোনো নাম্বাৰ নাই, এখন ব্ৰেণ্ড নিউ গাড়ী। যিখিনি বস্তু চিজ হৈছে তাৰ বজাৰ মূল্য কিমান হ'ব? চাওক, এই টেবলেটৰ মূল্য বিভিন্ন ঠাইত বেলেগ বেলেগ হয়, কোনোবা ঠাইত কম হয় কোনোবা ঠাইত বেছি হয়। কিন্তু এইখিনি গৈ আছিল আমাৰ মেইনলেণ্ড ইণ্ডিয়ালৈ, তাত আপোনাৰ আৰু তাৰপৰাও বিভিন্ন ঠাইলৈ গ'লহেঁতেন। আল্টিমেট ডেষ্টিনেশ্যন য'ত তাত মানুহৰ পাৰ্চেচিং পাৱাৰ খুব বেছি, সেইখিনি ঠাইত 2,500 পৰা 3,500লৈকে এইখিনি দাম যায় এটা এটা। গতিকে আমি যদি এভাৰেজ 3,000 যদি ধৰে, তেতিয়া এইখিনি 66,000 হ'ব। এইখিনি যদি এভাৰেজ লয়, কাৰণ আমি কেতিয়াবা 2,500 কেতিয়াবা 3,500 কেতিয়াবা যদি সুবিধা পাইছে, কিন্তু আল্টিমেট ডেষ্টিনেশ্যন য'ত হয় তাত হয়তো কেতিয়াবা চান্স পালে 4,000 লয়। গতিকে আমি যদি এটা এভাৰেজ ফিগাৰ লওঁ আল্টিমেট ডেষ্টিনেশ্যনৰ, তাত 3,000 যদি আমি ধৰোঁ, তেতিয়াহ'লে 66 crore হ'ব ইয়াৰ বজাৰ মূল্য। আটক হোৱা তিনিজনৰ নাম? এই 3টা মানুহে ত্ৰিপুৰাৰ, এটাৰ নাম খাইৰুল হুছেইন, এটা মমিন মিয়া আৰু এটা নবীৰ হুছেইন। গতিকে এই 3টা মানুহক এৰেষ্ট কৰা হৈছে, গাড়ীখন চিজ কৰা হৈছে, 3টা মোবাইল পোৱা গৈছে আৰু বাকী কামখিনি হৈছে। যিহেতু দেখা গৈছে আৰক্ষীৰ অভিযানত জব্দ হৈছে, মানুহ আটক হৈছে, কিন্তু কিমানখিনি মানুহ আজিলৈকে কনভেকশ্যন হৈছে? আমি বিভিন্ন সময়ত দেখা পাওঁ যে আৰক্ষীয়ে আটক কৰে, কিন্তু এটা বেলেগ প্ৰচেছ, সেইটো যিটো জুডিচিয়েল প্ৰচেছটো যিখিনি সময় লাগিব লাগিবই। আমি আমাৰ কামখিনি কৰি আছোঁ, বাকী যিটো জুডিচিয়েল প্ৰচেছৰ যিখিনি কাম আছে সেইখিনি আইনমতে চলি থাকিব আৰু আমাৰ সময় লাগেতো লাগিবই প্ৰক্ৰিয়া এটাত। গতিকে সেই যিখিনি সময় লাগে, কিন্তু কামখিনি নিষ্ঠা সহকাৰে আৰক্ষীয়ে কৰি দিয়ে, আৰক্ষীৰ কামখিনি আৰক্ষীয়ে কৰে। কিন্তু বিভিন্ন সময়ত আমি দেখা পাইছোঁ যে জুডিচিয়াৰ ফালৰ পৰা অকণমান ঢিলে কৰা হয় বিষয়খিনি, কিন্তু আৰক্ষীয়ে যথেষ্ট প্ৰচেষ্টা চলাই কিনি আৰক্ষীৰ কামখিনি সুন্দৰভাৱে নিষ্ঠা সহকাৰে কৰি থাকিব আৰু আইনী প্ৰক্ৰিয়াত, বিচাৰ প্ৰক্ৰিয়াত যিখিনি সাৱধানতা ল'ব লাগে, যিখিনি গোটেইখিনিয়ে লোৱা হ'ব যাতে কনভিকশ্যন চিকিউৰ কৰিব পাৰি।